গঙ্গা পৰিষ্কৰণত ব্যয় 40,000 কোটি, ফলাফল শূন্য। মোদীয়ে 2014তে দিয়া প্ৰতিশ্ৰুতি পূৰণ হ'ব কেতিয়া? 10 বছৰত 457টা প্ৰকল্পৰ 280টাহে সম্পূৰ্ণ হ'ল কিয়? কেতিয়া পৰিষ্কাৰ কৰা হ'ব পবিত্ৰ গংগা? কেন্দ্ৰীয় চৰকাৰে প্ৰায় 40,000 কোটি টকা খৰচ কৰাৰ পাছত গংগা নদী কিমান পৰিষ্কাৰ হ'ল? এই প্ৰশ্নৰ উত্তৰ শুনি চকু কপালত উঠিব আপোনাৰ, কিয়নো দ্য ৱায়াৰত প্ৰকাশিত বাতৰি অনুসৰি অকাৰ্যকৰী নলা পৰিশোধন ব্যৱস্থা আৰু কুপ্ৰশাসন বা বেড গভাৰ্নেঞ্চৰ বাবে এতিয়াও গংগা নৈৰ পানী খাব পৰা অৱস্থাত নাই। প্ৰায় 400 মিলিয়ন মানুহৰ জীৱনৰ আয়ুসৰেখা গংগাৰ এই দুৰৱস্থা স্বাভাৱিকতে অতি চিন্তাজনক। 2014 আৰু 2019ত বাৰাণসীৰ পৰা নৰেন্দ্ৰ মোদীয়ে জয়লাভ কৰিছিল। 2024 চনতো তেওঁ তাৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিছে। 2014 চনত মোদীৰ এটা মূল প্ৰতিশ্ৰুতি আছিল গংগা পৰিষ্কাৰ কৰা। চৰকাৰ গঠনৰ পাছত নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে 2014 চনতে জল শক্তি মন্ত্ৰালয়ৰ জলসম্পদ, নদী উন্নয়ন আৰু গংগা সজীৱকৰণ বিভাগৰ অধীনত ৰাষ্ট্ৰীয় স্বচ্ছ গংগা অভিযানৰ অংশ হিচাপে নমামি গংগা কাৰ্যসূচী আৰম্ভ কৰিছিল। কিন্তু 2020 চনৰ চৰকাৰী হিচাপ অনুসৰি গংগাৰ কাষৰ 97খন চহৰৰ পৰা প্ৰতিদিনে 2,953 মিলিয়ন লিটাৰ নলা নৰ্দমাৰ পানী এতিয়াও গংগাত পৰেহি। জলশক্তিৰ ৰাজ্যিক মন্ত্ৰী বিশ্বেশ্বৰ টুডুৱে এই বছৰৰ 8 ফেব্ৰুৱাৰীত লোকসভাত উত্থাপিত এক প্ৰশ্নৰ লিখিত উত্তৰ দি কয় যে 2023 চনৰ 31 ডিচেম্বৰলৈ নমামি গংগাৰ অধীনত 38,438.05 কোটি টকা ব্যয় সাপেক্ষে 457টা প্ৰকল্প গ্ৰহণ কৰা হৈছে। ইয়াৰে অধিকাংশই নলা নৰ্দমাৰ আন্তঃগাঁথনি নিৰ্মাণৰ সৈতে জড়িত, কিন্তু ইয়াৰে মাত্ৰ 280টাহে সম্পূৰ্ণ হোৱাৰ লগতে কাৰ্যক্ষম। দক্ষিণ এছিয়া নেটৱৰ্ক অন ডেমছ ৰিভাৰ্ছ এণ্ড পিপল SNDRPৰ সমন্বয়ক তথা বিশেষজ্ঞ হিমাংশু থাক্কৰে কয় যে এই প্ৰকল্পসমূহৰ উদ্দেশ্য নদীখনৰ অৱস্থা উন্নত কৰাটো নাছিল বা নদীৰ প্ৰৱাহ উন্নত কৰাটোও নাছিল, কেৱল নদীত আহি পৰা নলা নৰ্দমাৰ সৈতে মোকাবিলা কৰিবলৈহে আছিল। সেই সীমিত উদ্দেশ্য থাকিলেও কিন্তু গোটেই গুৰুত্ব দিয়া হৈছে ধন, আন্তঃগাঁথনিৰ ওপৰত আৰু কিছু প্ৰযুক্তিৰ ওপৰত, কিন্তু তাৰে এটাইও শাসনৰ দিশটো প্ৰতিফলিত নকৰে। তেওঁ পুনৰ কয় যে আপুনি যিমান ইচ্ছা সিমান ধন প্ৰযুক্তি ব্যৱহাৰ কৰিব পাৰে বা আন্তঃগাঁথনি নিৰ্মাণ কৰিব পাৰে, কিন্তু যদি সেই আন্তঃগাঁথনিয়ে ইয়াৰ উদ্দেশ্য আৰু ডিজাইন অনুসৰি কাম নকৰে তেন্তে ইয়াৰ কোনো লাভ নহ'ব। গতিকে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে 400খন আসন বিচাৰি থকা নৰেন্দ্ৰ মোদীয়ে কিমানখন আসন জিকিলে সঁচা অৰ্থত গংগা নদী পৰিষ্কাৰ কৰোৱাব? তাৰ বাবে 500খন আসন লাগিব নে সমুদায় 543খন আসনেই লাগিব নৰেন্দ্ৰ মোদীক? নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।